বৰলাৰে ভৰা এখন গাঁও। গাঁওখনলৈ কন্যাদান নকৰে কোনেও। পঞ্চাশ বছৰে নাই বেণ্ড পাৰ্টি আয়তী ৰুৰলি। পঞ্চাশ বছৰে এখনো বিবাহ নোহোৱা গাঁওখন ক'ত আছে? বিয়া বুলিলেই আমাৰ সকলোৰে গা হাতখন আঠখন হয়। ন হাজাৰে ন কইনাক ঘৰৰ লক্ষ্মী কৰিবলৈ কিমান যে প্ৰস্তুতি চলে। কিন্তু ভাৰতৰ এখন গাঁৱত নাই কোনো উখল মাখল পৰিৱেশ। বেণ্ড পাৰ্টিৰ চন্দেৰে মুখৰিত নোহোৱা গাঁওখন আছে বিহাৰত, ভিলেজ অৱ ৱেষ্টলাৰ্ছ। যোৱা পঞ্চাশটাতকৈ অধিক বছৰে গাঁওখনত হোৱা নাই এখনো বিবাহ। পশ্চিম বিহাৰৰ কায়ুমৰ পাহাৰত অৱস্থিত এইখন বৰৱন কলা গাঁও। গাঁওখনত আছে শতাধিক অবিবাহিত পুৰুষ। বছৰ বছৰ ধৰি বিয়া নোহোৱাকৈয়ে জীৱন অতিবাহিত কৰিছে এইসকল পুৰুষে। কিন্তু বৰৱন কলালৈ কিয় বিয়া হৈ নাহে কোনো ছোৱালী? আপুনি জানি আচৰিত হ'ব যে ইয়াৰ একমাত্ৰ কাৰণ হ'ল ইয়াৰ যাতায়াত ব্যৱস্থা আৰু ৰাস্তা ঘাট। যাতায়াত ব্যৱস্থা সুচল নোহোৱাৰ বাবে ছোৱালীৰ পৰিয়ালবৰ্গই বৰৱন কলালৈ দিব নোখোজে কন্যা। কেৱল যাতায়াত